ना आमी तो अपील करिछो आरो आमार जिखिनि सरकार जिखिनि दायित्व हे दायित्वखिनि आमी पालन करि आसु आरो आमी आमार तो सरकार पिने पर अपील करा आसे तेखे थकलक जे मानुर बेटा खातिर गुटि बिखयतु बिबेचना करिब लागे ओदिके आमी आशा राखिछो तेखे थकले पजिटिवली रियाक्ट करिब दे এটা পদক্ষেপ ল'ব কাৰণ অসমৰে সন্তান হয়নে গতিকে আমাৰ সকলোৰে আপোন তেখেতসকলৰ পৰিয়ালবৰ্গ মোক লগ পাইছিল আৰু তেনেধৰণে আমি আপীল কৰিছোঁ আৰু চৰকাৰতে কিবা আলোচনা কৰিব লগা আছে সেই আলোচনাটো সদায় দুৱাৰ মুকলি আছে নহয়নে সেইটোৱে কথা আৰু আপোনালোককো মই আহ্বান জনাইছোঁ যে অসমত সকলো সময়তে সকলোৱে মিলাপ্ৰীতিৰে থকাৰ পৰিৱেশ ৰচনা কৰাৰ বাবে এইখন চৰকাৰে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম সকলো সৰু বৰ জাতি জনগোষ্ঠী আস্থাৰ বিশ্বাসত লৈ আমি কাম কৰি আছোঁ আৰু সকলোকে সমবিকাশৰ এটা সুযোগ প্ৰদান কৰিছোঁ সকলোৱে পৰম্পৰাগত যিখিনি কৃষ্টি সংস্কৃতি আজি উদগনি দিবৰ বাবে ইয়াৰ উন্নয়নৰ বাবে আমি চৰকাৰখনে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু আপোনালোকেও দেখিছে পূৰ্বৰ চৰকাৰবিলাকে এনেকুৱা কাম কৰা নাছিল গতিকে অসমৰ বুকুত এতিয়া সদ্ভাৱনা আৰু আন্তৰিকতাৰ এটা বাতাৱৰণ সৃষ্টি হৈছে আৰু সকলোৱে মিলাপ্ৰীতি থাকি পৰিশ্ৰম কৰি অসমখনক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্য স্থিৰ কৰিছে গতিকে এই মুহূৰ্তত মই ভাবোঁ যে সকলোৱে অসমৰ সন্তানৰ সকলোৰে দায়িত্ব আছে কাৰোবাৰ কিবা কথা ক'ব লগা থাকিলে শান্তিপূৰ্ণভাৱে সকলো কথা পতাটো সম্ভৱ আৰু চৰকাৰে সদায় শান্তিৰ বাবে আমি কাম কৰি আছোঁ আৰু সমন্বয়ভাৱে কাম কৰি আছোঁ আৰু সকলোৱে নিৰাপত্তাভাৱে কাম কৰি আছোঁ গতিকে আমি সকলোকে ন্যায় দিছোঁ আমাৰ দৃষ্টিভংগীত কোনো ডিস্ক্ৰিমিনেশ্যন নাই মই ভাবোঁ যে সকলোৱে এই কথাটো আন্তৰিকতাৰে বিবেচনা কৰিব লাগে মানৱীয় দিশটো মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে আমি কাম কৰিবই লাগিব আৰু সেই হৈছে মানৱ সমাজৰ আটাইতকৈ উল্লেখযোগ্য বৈশিষ্ট্য